हेलो फ्रेंड्स गुड मॉर्निंग डली बरुआस ब्लगर इनती ब्लगले आपनालोকক पुनर्बार स्वागतम जनाइছো और रातिपुवा उठिए मैं लागि গৈছো दैनन्दिन कामत और आज रातिपुवा उठी मनটো बर ভাল লাগিছিল জানেনে ইমান ধুনিয়া বতৰটো ডাৱৰীয়া আছিলে কিন্তু নাহিলে আৰু বৰষুণ যাক মেসু কি লাগে তু কি লাগে হা মেও কি লাগে কি লাগে হাত লাগে আৰু কালিয়ে অকমান গ্ৰসাৰী বজাৰ কৰি আনিছিলো গতিকে বজাৰবোৰ উলিয়াই আছো বজাৰটো কৰি আনি থলেইটো নহব হামৰি হুতৰি জাগাই থব লাগিব গতিকে সেইবোৰ কামত লাগি আছো আৰু বহুতে কয় যে হাউস ওয়াইফ বিলাকৰনো কি কাম ঘৰতনো দিনটো ইমান কি কাম কৰি থাক গতিকে এইবোৰে কাম কৰি থাকো আৰু বুজিছেনে এইবোৰ হামৰা হুতৰা ইটো পিছত ইটো কৰি আজৰি নোহোৱা কামবোৰ দৰমহাও নাই আমাৰ চাকৰিটোৰ আৰু আমাৰ আজৰিও নাই দিনটো ৰাতিপুৱা উঠাৰ পৰা কামে কিমাননো আৰু কাম কৰিব ৰাতিপুৱা উঠিয়ে একাপ চাহ খালো ব্ৰেকফাষ্ট কৰিলো আকৌ কামবোৰ কৰিলো কৰি আকৌ একাপ চাহ খাবলৈ মন গ'ল গতিকে ধুনীয়াকৈ একাপ চাহ বনাই লৈছো আৰু এইটো সময়ত যে ঘৰত কোনো নাথাকে মই অকলে গতিকে একদম আৰামছে বহি ভাবি চিন্তি আকাশ পাতাল ধুনীয়াকৈ আৰামছে চাহ কাপ খাওঁ আৰু 11টা মান বজাৰ চাহ কাপ কোনে খাই কবচোন বাৰু যোনদিনাখন মোৰ কাম বেছি হয় সেইদিনাখন কিন্তু মোৰ এই কাপ চাহৰ বিৰাট টেন্ডেন্সি আহে মানে চাহ কাপ খাবই লাগিব আৰু এনে যদি ইমান কাম নাথাকে তেতিয়া চাহ কাপৰ টেন্ডেন্সিটো নাহে কিন্তু যোনদিনাখন কাম কৰি থাকো সেইদিনাখন এইটো টাইমত খুব টেন্ডেন্সি আহে মানে চাহ কাপ খাবই লাগিব আৰু চাহ কাপ খাই মই ধুনীয়াকৈ গাটো ধুই আজৰি হৈ আহিছো আৰু ভাবিলো এই ক্যাপসিকাম কিটা যে লাগি আছিল সেইকিটা চিঙি লৈ যাওঁ আৰু মোৰ মানুহজনে চিঙিব নিদিয়ে জানেনে এই থাকক আৰু দুদিনমান আৰু ডাঙৰ হ'ব মানে আসলতে মৰম যে নিজৰ গছৰ বস্তুটো এই কাৰণে চিঙিব নিদিয়ে কিন্তু মৰম কৰি থাকিলে ক'ত হ'ব পকি গলে আৰু খাবলৈ বেয়া হ'ব যে সেই কাৰণে আজি চিঙি পেলালো हे फ्रेंड्स मैं एकदम पूरा काम बन करिलो रातिपुवा सब काम बन करी गा पा धुई आहिलो किंतु लांच बनाबो लागे एतिया किंतु साकसुन मोर চকুটোত কিবা এটা উঠিছে ইয়া দেখিছেনে পুৰা বগা ওলাই আহিছে আজি না উঠিছে কিন্তু একদম পুৰা কে চকু বুলি কনে কি মুঠতে বগা কিবা এটা ওলাই আহিছে আৰু হেতুৰ কাৰণে বহুত বিষ হেতুৰ বিষত পুৰা মুৰচুৰু বিষাই আছে এই কাৰণে কাম বন কৰিব ইচ্ছা যোৱা নাই কিন্তু এতিয়া খানাটো বনাবই লাগিব কাৰণ রাইজ আহিব খানা খাব আজি মই বনাম চিলি পনীৰ ঘৰৰ যে ক্যাপসিকাম দেখুৱাইছিলো আপোনালোকক সেই ক্যাপসিকাম কিটা দেখিলেই নহয় চিঙি লৈ আহিছো গতিকে সেই ঘৰৰ ক্যাপসিকাম কিটাৰে আজি মই চিলি পনীৰ বনাম গতিকে ৰেচিপি শেয়াৰ কৰি আছো ভিডিওটো শেষলৈকে চাই থাকক এই অকমানি বাস্কেটটো কি মৰম লাগে মই মানে এবাৰ কিবা মেলাত যাওঁতে বাস্কেটটো দেখি কিনে লৈ আহিছো মেলাত গলে মোৰ কাপোৰ কানি এইবোৰত চকু নপৰে এই কিচেনৰ বস্তু সজোৱা বস্তু এইবোৰতহে চকু পৰে আৰু এনেকুৱা সৰু কিউট বস্তুবিলাক মোৰ বৰ ভাল লাগে মই 200 গ্ৰাম পনীৰ লৈছো আমাৰ যেহেতু মানুহ কম গতিকে 200 গ্ৰামেৰেই হৈ যাব আৰু ধুনীয়াকৈ নিজৰ জোখ মতে যেনেকুৱাকৈ আপোনালোকে কাট কৰিব বিচাৰে লম্বাকৈ স্কুৱেৰকৈ যেনেকৈ বিচাৰে তেনেকৈ কাট কৰি ল'ব মই ধুনীয়াকৈ স্কুৱেৰ পিচ কৰি কাট কৰি লৈছো বাউল এটাত মই পনীৰখিনি লৈ লৈছো আৰু এতিয়া ইয়াতে মই ঠাণ্ডা পানী দি দিম গৰম পানী নহয় কিন্তু ঠাণ্ডা পানীহে দিছো দি এতিয়া অকমান নিমখ দিম দি মই কিছু সময়ৰ কাৰণে তিয়াই থৈ দিম
এই চামুচখনেৰে 1 চামুচ নিমখ দি 1 চামুচো দিয়া নাই, আধা চামুচ হাফ চামুচ নিমখ দিছোঁ। দি অকণমান মিক্স কৰি কিনে মই কিছু সময়ৰ কাৰণে পনীৰখিনি তিয়াই ৰাখিম। এতিয়া শিমলা মিৰ্চকেইটা মই কাট কৰি লওঁ। কেপচিকাম কটা হৈ গ'ল। এতিয়া মই পিঁয়াজটো কাটি ল'ম। ডাঙৰ পিঁয়াজ এটা লৈ লৈছোঁ আৰু পিঁয়াজটো মই এনেকৈ 4 ফাল কৰি ল'ম আৰু পিছপিনৰ এই অংশখিনি কাটি পেলাব লাগিব, তেতিয়াহ'লে ধুনীয়াকৈ কোহবিলাক এৰি এৰি যাব। যিখিনি ভাল পিঁয়াজৰে পাহি যিখিনি ধুনীয়াকৈ ওলাব সেইখিনিহে মই ল'ম, ডাঙৰ ডাঙৰখিনি। পিঁয়াজ কটা হৈ গ'ল। এতিয়া মই কাটিম আদা। আদাখিনি একদম সৰু সৰুকৈ কাটিম, মিহিকৈ কাটি ল'ম। আদা কটা হৈ গ'ল। এতিয়া মই কাটিম নহৰু, আৰু নহৰুখিনিও এনেকৈ সৰু সৰুকৈ কাটি ল'ম। নহৰু হৈ গ'ল। এতিয়া কাটিম মই জলকীয়া। মই 2টা জলকীয়া লৈছোঁ। আপোনালোকে যদি অকণমান স্পাইচি খাব খোজে 3-4টা লৈ ল'ব, নিজৰ জোখমতে লৈ ল'ব। মই 2টা লৈছোঁ, বেছি স্পাইচি নকৰোঁ। আৰু এতিয়া মই পনীৰখিনি যে পানীত তিয়াই থৈছিলোঁ নিমখ পানীত, এতিয়া নিমখ পানীৰ পৰা পনীৰখিনি ধুনীয়াকৈ উঠাই লৈছোঁ প্লেট এখনত। আৰু এয়া 1 টেবুল স্পুন দিছোঁ কৰ্ণফ্ল'ৰ আৰু 1 টেবুল স্পুন দিছোঁ মই ময়দা, আৰু 1 স্পুন দিছোঁ, টিস্পুন দিছোঁ মই জলকীয়া গুড়ি। দি কিনে এনেকৈ সানি ল'ম। আগতে এনেকৈ শুকানে শুকানে অকণমান সানি ল'ব লাগিব, গোটেইখিনি যাতে ভালকৈ মিক্স হয়। তাৰপিছত মই 1 চিটা পানী ছটিয়াই লৈছোঁ, একদম 1 চিটা পানী ছটিয়াই লৈ এনেকৈ আকৌ পুনৰ মিক্স কৰি দিছোঁ। পানী বেছিকৈ নিদিব, পানী পনীয়া হ'লে মানে ভাজিব দিগদাৰী হয়, মছলাটো এৰি যাব। আৰু মই এতিয়া গেছটো অন কৰি ইয়াত এখন ফ্ৰাই পেন উঠাই দিছোঁ, আৰু ফ্ৰাই পেনখন গৰম হোৱাত ইয়াত দিছোঁ মই ৰিফাইন তেল। আৰু তেলখিনি গৰম হোৱাত ইয়াত মই কৰ্ণফ্ল'ৰ সানি থোৱা পনীৰখিনি দি দিছোঁ। ধুনীয়াকৈ এইখিনি গোল্ডেন ব্ৰাউন হোৱাকৈ মই ভাজি ল'ম। আটাইকেইটা চাইড ধুনীয়াকৈ লুটিয়াই লুটিয়াই গোল্ডেন ব্ৰাউন হোৱাকৈ ভাজি ল'ম। আৰু পনীৰটো এনেকৈ ভাজিলে ওপৰটো ধুনীয়া ক্ৰিস্পি হৈ থাকে, কিন্তু ভিতৰটো খুব ধুনীয়া ছফ্ট হয়। এয়া ধুনীয়াকৈ গোল্ডেন ব্ৰাউন হৈ গৈছে, আৰু ওপৰটো ধুনীয়া ক্ৰিস্পি হৈছে, ভিতৰখন ছফ্ট, খাবলৈ খুব ধুনীয়া হয়। আৰু এতিয়া সেই তেলখিনিতে মই দি দিলোঁ আদা, নহৰু আৰু জলকীয়াখিনি। অকণমান ছটে কৰি ল'ম, মানে ইমান ভাজিব নালাগে, জাষ্ট অকণমান লৰাই চৰাই ইয়াত মই এতিয়া পিঁয়াজখিনি দি দিম। পিঁয়াজখিনি আৰু শিমলা মিৰ্চখিনি দি দিম। এইখিনিও অকণমান লৰাম। অলপ দেৰি এনেকৈ লৰাই চৰাই ভাজি থাকিম মই, বেছি সময় নালাগে, অলপ সময় ভাজিলেই হ'ল, মানে পূৰা ভাজা যাব নালাগে। যেতিয়া স্কিনটো অকণমান বগা বগা হ'ব তেতিয়ালৈকে। আৰু এতিয়া ইয়াত দিম মই চয়া চচ 1 টেবুল স্পুন, ভিনেগাৰ 1 টেবুল স্পুন, আৰু 3 টেবুল স্পুন দিম মই টমেটো কেটচাপ।
অকণমান লৰাই চৰাই গোটেইখিনি যেতিয়া মিক্স হ'ব তেতিয়া ইয়াত দি দিম মই ভাজি থোৱা পনীৰখিনি অকণমান লৰাই দিম এই ৰেচিপিটো যে একদম জলদি জলদি হৈ যায় বেছি টাইম নালাগে আৰু খাবলৈ ইমান ধুনীয়া হয় আপোনালোকে প্লিজ এবাৰ ট্ৰাই কৰিব আৰু ইয়াত দি দিলোঁ মই 1 কাপ পানীৰ লগত মই 1 টেবুল স্পুন কৰ্ণফ্ল'ৰ মিক্স কৰি ইয়াত দি দিছোঁ এতিয়া দিম মই ইয়াতে সোৱাদ অনুসৰি নিমখ আৰু কৰ্ণফ্ল'ৰখিনি আপোনালোকে যেতিয়া দিব তেতিয়া জুইৰ মানে গেছৰ ফ্লেমটো একেবাৰে ল' কৰি দিব নহ'লে কৰ্ণফ্ল'ৰখিনি লগে লগে ডাঠ হৈ যায় আৰু ভালকৈ লৰাই চৰাই দিম আৰু অকণমান দেৰি এনেকৈ লৰাই চৰাই যেতিয়া গ্ৰেভিটো ডাঠ হৈ আহিব এনেকুৱা কনসিষ্টেন্সিটো এনেকুৱা থাকিব তেতিয়া ৰেডি হৈ গৈছে আৰু পনীৰটো এতিয়া মই ইয়াত লাষ্ট ইনগ্ৰেডিয়েন্টছ দিম ক্ৰাছ কৰি লোৱা জালুকৰ গুড়ি দি পুনৰ অকণমান লৰাই চৰাই দিম আৰু মোৰ চিলি পনীৰ ৰেডি হৈ গ'ল ডান আৰু বাউল এটাত মই ট্ৰান্সফাৰ কৰি লৈছোঁ আৰু প্লিজ এবাৰ ট্ৰাই কৰিব ৰেচিপিটো ট্ৰাই কৰি মোক জনাব কেনেকুৱা পাইছে আপোনালোকে আৰু আজিৰ ভিডিঅ'টোৰ ইমানটা সামৰণি মাৰোঁ যদি আপোনালোকৰ ভিডিঅ'টো চাই অকণমান হ'লেও ভাল লাগিছে তেতিয়াহ'লে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ৰাখিব থেংক ইউ বাই বাই